Hello everyone, apnaluk hokoluke mor onno eta blog le swagatam janaisu. Aji ahilu moi rajgorle mar mahiyekor gorle ya enai putha mane mar mahi moha teolukok ya hirogar moi hewa korisu man dhoribole boli ahilu asolte yale aro bahut bosor aha nasilu to ahi ya hewa korilu duyoke ya putha duyo etia boyokho hoise se okhokia hoise দেখি বৰ বেয়া লাগিলে আসলে বহুত বছৰ মূৰত লগ পাইছো তেওঁলোকক আগতে বহুত ঠকাহি হয় তাৰ পিছতে ইয়াতে আজি দুপৰীয়া ভাত আছ কালো ইয়া এনাই তাত ভাত পানী খাই আহিলো ইয়া হৰু মাহি উছলে মানে এই এনাইৰ হৰু ছলেজনৰ উছলে তো ইয়া দুজনী হে কথা পাতি আছো মানে ইমানে মোক আগতে বহুত মৰম কৰিছিলে নহয় কৰিছিলে নহয় আসলে এতিয়াও বহুত মৰম কৰে আগতে বহুত ঠকাগে হয় ৰাজগৰত ইয়া এনা হেতৰ ঘৰ তাৰ পিছতে তেওঁ আহিছিলে কিন্তু এতিয়া হে সময়ৰ হুতত পৰি আমি সকলোবোৰ ব্যস্ত হৈ পৰিলোঁ আৰু এনায়ো অসুখীয়া হ'ল তো আহিব নোৱাৰা হ'ল তো বহুত দিনৰ মূৰত লগ পাই ইমানেই আমি কথা পাতিছোঁ তাৰপিছতে মাহীহঁতৰ ঘৰত চাহ তাহ খাই মেলি গোটেইকেইজনী আকৌ আহিলোঁ এতিয়া ডাঙৰ মাহী ওচৰলৈ আজিজবাগ বাগানলৈ বুলি এয়া আজি বাগানত বজাৰ বহিছে শনিবৰীয়া বজাৰ তাৰপিছত এয়া মাহীহঁতৰ কোৱাৰ্টাৰত সোমাই আহিছোঁ এয়া চাওকচোন কি ধুনীয়া লাগিছে গোটেই চাৰিওফালে ফুল তো আমি বাৰু অহা গধূলি হ'ল তাৰপিছত এতিয়া দিছে মাহীয়ে চাহ তো গোটেইখিনিকে এবাৰ দেখাইছোঁ এয়া সৰু মাহী সেয়া এনাই আৰু এয়া হৈ গ'ল ডাঙৰ মাহী তাৰপিছত এয়া মাতাশ্ৰী তো সেই গোটেইখিনি দেখাইছোঁ আপোনালোকক সকলোৱে এতিয়া চাহৰ জুতি ল'বলৈ বহিছে এতিয়া বাহিৰত গোটেইখিনি ফটো মাৰোঁ বুলি ৰৈছোঁ এয়া মহা ডাঙৰ মহা ইয়াতে দিৱালীৰ কাৰণে লাইট লগাইছিলে যে সেইখিনি আছে লাগি তো গোটেইখিনি ফটো মাৰিলোঁ তাৰপিছত এইফালে মাহী গাহৰি মেইন আৰু নালাগে নালাগে এইফালে আমাৰ তিনিগৰাকী বাই ভনী বহুত দিনৰ মূৰত লগ পায় বহি লৈছে কথা পাতোঁ বুলি তাৰপিছতে এয়া দেখিছে নহয় একদম হাঁহি ক'বলৈ বাকী নাই আৰু কেনেকুৱা কথা পাতিছে সেই কথা বতৰা পাতি ফটো মৰা হ'ল তাৰপিছত এতিয়া আহি গ'ল আমাৰ মেইন খানালৈ তো খোৱাৰ টাইম আহি গ'ল এইফালে ধুনীয়াকৈ সজাই দিছে এইফালে গোটেইখিনি ৰখি আছে মই ৰ'বা ভিডিঅ' এটা কৰি লওঁ এইফালে ইমান ধুনীয়াকৈ দাইল ফ্ৰেঞ্চ ফ্ৰাইজ তাৰপিছতে এইফালে হৈ গ'ল কাজু বাদামৰ চাটনি লোকেল চিকেন পৰ্ক আচাৰ আৰু নেমু টেঙা তো সেই খাবলৈ এয়া বহিলোঁ গোটেইখিনিৰ লগতে এনেকুৱা টেষ্টি খানা আছিলে নহয় মানে বহুত বেছি ভাল লাগিলে থেংক ইউ মাহী ইমান ধুনীয়া ডেলিচিয়াছ খানা খোৱাৰ কাৰণে তো মোকো বোলে মাহীয়ে কৈছে তুমিতো অথন ভিডিঅ' কৰি আছা তোমাক উলিয়াই দিওঁ দিয়া সেয়া মোকো অকণমানি উলিয়াই দিছে তো মানে ইমানেই ভাল লাগিলে আজি গোটেই দিনটো তিনি ঘৰত সোমালোঁ সেই এনাই দুজনীকে মাহী ঘৰত সোমালোঁ আৰু বিশেষকৈ মানে ভাল লাগিলে কেলে দেই বহুত বছৰৰ মূৰত আচলতে আপোন মানুহখিনিক লগ পাইছোঁ যে এইখিনি মানে বহুত মৰমৰ মানুহ হয় খালি সেই লকডাউনৰ পিছৰ পৰা মানে বৰ বেলেগকৈ ব্যস্ত হৈ পৰা নিচিনা হ'লোঁ গোটেই মানে তেওঁলোকেও বা আমিও এইফালে সেই যোৱা হোৱা নাছিলে তো আজি সেই ইমান বছৰ মূৰত গৈ লগ পাই কথা পাতি খুব ভাল লাগিলে খুব এনজয় কৰিলোঁ দিনটো বহুত সেই এতিয়া যাবলৈ ওলাইছোঁ এতিয়া আহি গ'ল বিদায়ৰ সময় এইফালে মিষ্টাৰ চেটাকে গাড়ী উলিয়াইছে তো আপোনালোককো থুলমূলকৈ দেখালোঁ আজি দিনটো আশা কৰিছোঁ আপোনালোকে ভাল পাইছে বুলি আৰু মোৰ ভিডিঅ'বোৰত সকলোৱে এনেকৈ মৰম দি যাব বুলি আশা ৰাখিলোঁ আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ঠিক আছে বাই বাই অ'কে গুড নাইট